এনেকুৱা এটা সোসাইটি এটা খনীয় গাঁৱত এনেকুৱা যে মদৰ বেহা চলাইছে আপোনাৰ আপোনালোকে ধাৰণা কৰিব নোৱাৰিব চব সন্মুখৰ পৰা আপুনি এইফালৰ পৰা গোটেইখিনি চাওক চব এডুকেটেড ভাল মানুহ ইয়াতে আছে আৰু এনেকৈ সন্মুখত আমি আমাৰতো আগেই ইনফৰ্মেশ্যন দিব লাগে তেওঁ আগৰ পৰা কৰি আছে তথাপিও আমাৰ চ'ৰ্চ ইনফৰ্মেশ্যন লগাই পেলাই আজি আমি এইটো ওলাবলৈ সক্ষম আমি প্ৰায় ইয়াতে 47 কাৰ্টুনমান আমি চিজ কৰিছোঁ বিভিন্ন ধৰণৰ ব্ৰেণ্ড আপুনি সকলো ব্ৰেণ্ডেই ইয়াতে পাব গতিকে আমি এটা মানে কি হৈছে আমাক এই খবৰবোৰ আগেয়ে দিব লাগে তেওঁৰ হেৰি নাম আছিলে ধৰণী শইকীয়া